নমস্কাৰ, জ্ঞান চাৰথিলৈ স্বাগতম জনাইছোঁ। 2018 বৰ্ষৰ APSC পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা সকলোকে শুভেচ্ছা জনাইছোঁ আৰু লগতে আসাম পুলিচ SI কোৱালিফাই কৰা সকলকো শুভেচ্ছা জনাইছোঁ। আজি আমি আসাম জিঅ'গ্ৰাফিৰ 20টা খুব ইম্পৰ্টেণ্ট MCQ লৈ আহিছোঁ, যিকেইটা এক্সামত বাৰে বাৰে আহি থাকে। গতিকে ভিডিঅ'টো শেষলৈকে চাব। আমাৰ FB পেজখন সকলোৱে ফ'ল' কৰিব পাৰে, তাত ডেইলি নতুন নতুন আপডেট দি থকা হয়। লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হ'ল, হাউ মাছ এৰিয়া অফ টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া অফ আসাম ইজ কভাৰ্ড বাই ফৰেষ্ট। অসমৰ টোটেল মাটিকালি কিমানখিনি মাটিকালি ফৰেষ্টে কভাৰ কৰি আছে? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 34.21%। অসমৰ টোটেল মাটিকালি 26,832 বৰ্গ কিলোমিটাৰ মাটি ফৰেষ্টে কভাৰ কৰি আছে। নেক্সট কুৱেশ্যন নম্বৰ 2, উইচ ডিষ্ট্ৰিক্ট ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট ইন আসাম ইন টাৰ্মছ অফ এৰিয়া? অসমৰ কোনখন ডিষ্ট্ৰিক্ট মাটিকালি ফালৰ পৰা আটাইতকৈ সৰু? অপশ্যন দিয়া আছে এ কাৰ্বি আংলং, বি ডিমা হাছাও, চি ধেমাজি আৰু ডি ছাউথ চালমাৰা। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ছাউথ চালমাৰা। দক্ষিণ আলমৰা জিলাখন মাটিকালি ফালৰ পৰা আটাইতকৈ সৰু জিলা। নেক্সট কুৱেশ্যন নম্বৰ 3, ৱেন কাজিৰঙা অৱ আসাম ৱাজ ডিক্লেয়াৰ্ড এজ নেশ্যনেল পাৰ্ক? অসমৰ কাজিৰঙাখন কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়? অপশ্যন দিয়া আছে এ 1986, বি 1974, চি 1985 এণ্ড ডি 1975। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 1974। কুৱেশ্যন নম্বৰ 4, উইচ অফ দ্য ফলোয়িং ইজ এছ'চিয়েটেড উইথ বৰদৈচিলা অৱ আসাম? বৰদৈচিলা অসমত কোনটো ছিজনত আহে? অপশ্যন দিয়া আছে এ মনচুন ছিজন, বি প্ৰি মনচুন ছিজন, চি উইণ্টাৰ ছিজন এণ্ড ডি প'ষ্ট মনচুন ছিজন। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰি মনচুন ছিজন, অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট কুৱেশ্যন নম্বৰ 5, ইন হুইচ ডিষ্ট্ৰিক্টছ অৱ আসাম মেজৰ ৰিজাৰ্ভছ অৱ লাইমষ্টোন আৰ ফাউণ্ড? অসমৰ কোন জিলাত বেছিকৈ লাইমষ্টোন পোৱা যায়? অপশ্যন দিয়া আছে এ ডিব্ৰুগড় এণ্ড তিনিচুকীয়া, বি কাৰ্বি আংলং এণ্ড ডিমা হাছাও, চি গোলাঘাট এণ্ড নগাঁও এণ্ড ডি দৰং এণ্ড শোণিতপুৰ। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি কাৰ্বি আংলং এণ্ড ডিমা হাছাও। 6 নম্বৰ প্ৰশ্নটো হ'ল, হুইচ অফ দ্য ফলোয়িং ইজ দ্য হেডকোৱাৰ্টাৰ অফ নিউলি ক্ৰিয়েটেড মাজুলী ডিষ্ট্ৰিক্ট অফ আসাম? অসমৰ নতুন জিলা মাজুলী হেডকোৱাৰ্টাৰ ক'ত আছে? অপশ্যন দিয়া আছে এ ৰঙাচাহী, বি গড়মূৰ, চি কমলাবাৰী এণ্ড ডি চামগুৰি। শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গড়মূৰ। মাজুলীক জিলা হিচাপে ঘোষণা কৰা হৈছিল 8 ছেপ্টেম্বৰ 2016 চনত। নেক্সট কুৱেশ্যন নম্বৰ 7, উইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অৱ আসাম ডজন্ট হেভ এনি ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী? তলৰ কোনখন জিলাত কোনো আন্তঃৰাষ্ট্ৰীয় সীমা নাই? অপশ্যন দিয়া আছে এ বাক্সা, বি কৰিমগঞ্জ, চি হাইলাকান্দি এণ্ড ডি ধুবুৰী। দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন চি হাইলাকান্দি, কাৰণ বাক্সাই বাউণ্ডেৰী শ্বেয়াৰ কৰে ভূটানৰ লগত, কৰিমগঞ্জে বাউণ্ডেৰী শ্বেয়াৰ কৰে বাংলাদেশৰ লগত, আৰু ধুবুৰীয়েও বাউণ্ডেৰী শ্বেয়াৰ কৰে বাংলাদেশৰ লগত। কুৱেশ্যন নম্বৰ 8, হুইচ লোকসভা কনষ্টিটুৱেঞ্চি ছিট অৱ আসাম ইজ ৰিজাৰ্ভ ফৰ শ্বিডুল কাষ্ট? অসমৰ কোনটো লোকসভা সমষ্টি শ্বিডুল কাষ্টৰ কাৰণে ৰিজাৰ্ভ আছে? অপশ্যন দিয়া আছে এ যোৰহাট, বি কৰিমগঞ্জ, চি মঙলদৈ এণ্ড ডি তেজপুৰ। দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি কৰিমগঞ্জ, কৰিমগঞ্জ সমষ্টিটো শ্বিডুল কাষ্টৰ কাৰণে ৰিজাৰ্ভ আছে। নেক্সট কুৱেশ্যন নম্বৰ 9, হুইচ নৰ্থ ইষ্টাৰ্ণ ষ্টেট শ্বেয়াৰ শ্বৰ্টেষ্ট বাউণ্ডেৰী উইথ আসাম? উত্তৰ পূবৰ কোনখন ৰাজ্যই অসমৰ লগত আটাইতকৈ কম বাউণ্ডেৰী শ্বেয়াৰ কৰে? অপশ্যনত আছে এ মেঘালয়া, বি অৰুণাচল প্ৰদেশ, চি নাগালেণ্ড এণ্ড ডি ত্ৰিপুৰা। দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন ডি ত্ৰিপুৰা, ত্ৰিপুৰাই অসমৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে 46.3 কিলোমিটাৰ। নেক্সট কুৱেশ্যন নম্বৰ 10, হুৱেন কেপিটেল অৱ আসাম ৱাজ শ্বিফ্টেড ফ্ৰম শ্বিলং টু দিছপুৰ? অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ কেতিয়া স্থানান্তৰ কৰা হয়? অপশ্যনত আছে এ 1973, বি 1972, চি 1971 এণ্ড ডি 1970। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 1972।
কুয়েশ্যন নাম্বাৰ 11, দ্য বাৰাক ৰিভাৰ অৰিজিনেটছ ফ্ৰম হুইচ ষ্টেট? বৰাক নদীখন তলৰ কোনখন ৰাজ্যৰ পৰা উৎপত্তি হৈছে? অপশ্যনত দিয়া আছে এ নাগালেণ্ড, বি মণিপুৰ, চি আছাম এণ্ড ডি মিজোৰাম। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মণিপুৰ। মণিপুৰ ৰাজ্যৰ পৰা বাৰাক নদীখনৰ উৎপত্তি হৈছে। নেক্সট কুৱেশ্যন নাম্বাৰ 12, হুইচ অৱ দ্য ফলোয়িং ৰিভাৰ ইজ নৌন এজ কামেং ইন অৰুণাচল প্ৰদেশ? কোনখন নদীক অৰুণাচলত কামেং বুলি কোৱা হয়? দ্য অপশ্যনছ আৰ এ সোৱনশিৰি, বি জিয়াভৰলী, চি ব্ৰহ্মপুত্ৰ এণ্ড ডি জিয়াধল। দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি জিয়াভৰলী। নেক্সট কুৱেশ্যন নাম্বাৰ 13, হুইচ অৱ দ্য ফলোয়িং চেংচুৱেৰী অৱ আছাম ইজ ফেমাছ ফৰ গল্ডেন লাংগুৰ? কোনখন অভয়াৰণ্য সোণালী বান্দৰৰ কাৰণে ফেমাছ হয়? অপশ্যনত আছে এ পবিতৰা ৱাইল্ড লাইফ চেংচুৱেৰী, বি চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰী, চি হোলোঙাপাৰ কিবন ৱাইল্ড লাইফ চেংচুৱেৰী এণ্ড ডি লাওখোৱা ৱাইল্ড লাইফ চেংচুৱেৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰী। এই চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৱেৰীখন আছে ধুবুৰী আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্টত। নেক্সট কুৱেশ্যন নাম্বাৰ 14, ইন হুইচ ডিষ্ট্ৰিক্ট অৱ আছাম লাওখোৱা ৱাইল্ড লাইফ চেংচুৱেৰী ইজ লোকেটেড? অসমৰ কোনখন জিলাত লাওখোৱা অভয়াৰণ্যখন আছে? অপশ্যনত আছে এ শোণিতপুৰ, বি গোলাঘাট, চি কাৰ্বি আংলং এণ্ড ডি নগাঁও। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি নগাঁও। অসমৰ নগাঁও জিলাত লাওখোৱা অভয়াৰণ্যখন আছে। নেক্সট কুৱেশ্যন নাম্বাৰ 15, এমং দ্য ফলোয়িং হুইচ ইজ দ্য অল্ডেষ্ট ৱাইল্ড লাইফ চেংচুৱেৰী ইন আছাম? তলত দিয়া অভয়াৰণ্য কেইখনৰ ভিতৰত আটাইতকৈ পুৰণা অভয়াৰণ্য কোনখন? অপশ্যনত দিয়া আছে এ পবিতৰা ৱাইল্ড লাইফ চেংচুৱেৰী, বি গৰমপানী ৱাইল্ড লাইফ চেংচুৱেৰী, চি আমচাং ৱাইল্ড লাইফ চেংচুৱেৰী এণ্ড ডি সোণাইৰূপা ৱাইল্ড লাইফ চেংচুৱেৰী। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গৰমপানী ৱাইল্ড লাইফ চেংচুৱেৰী। গৰমপানী ৱাইল্ড লাইফ চেংচুৱেৰীখন আছে কাৰ্বি আংলং জিলাত। নেক্সট কুৱেশ্যন নাম্বাৰ 16, ৱেন দ্য ফাৰ্ষ্ট অইল ৰিফাইনেৰী ৱাজ ষ্টাৰ্টেড ইন আছাম? অসমত প্ৰথম তেল শোধনাগাৰটো কেতিয়া আৰম্ভ হৈছিল? অপশ্যনত আছে এ 1890, বি 1828, চি 1901 এণ্ড ডি 1889। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 1901। আৰু এইটো আৰম্ভ হৈছিল ক'ত? ডিগবৈত। নেক্সট কুৱেশ্যন নাম্বাৰ 17, ইন হুইচ এৰিয়া অৱ আছাম আইৰণ অ'ৰ ডিপ'জিটছ আৰ ফাউণ্ড? অসমৰ ক'ত আইৰণ অৰ্থাৎ লুৰ আকৰ পোৱা যায়? অপশ্যনত আছে এ মাৰ্ঘেৰিটা, বি ডিগবৈ, চি চন্দ্ৰডিঙা হিলছ এণ্ড ডি পাটকা হিলছ। তো শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চন্দ্ৰডিঙা হিলছ। চন্দ্ৰডিঙা হিলছ আছে গোৱালপাৰা জিলাত। নেক্সট কুৱেশ্যন নাম্বাৰ 18, হুইচ ইজ দ্য লাৰ্জেষ্ট কোল ফিল্ড ইন আছাম? অসমৰ কোনখন আটাইতকৈ ডাঙৰ কয়লা ক্ষেত্ৰ? অপশ্যন এ দিল্লী জয়পুৰ, বি মাকুম, চি উমৰাংচু এণ্ড ডি চিঙিমাৰী হিলছ। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাকুম, অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ। নেক্সট কুৱেশ্যন নাম্বাৰ 19, দ্য ধলাশদিয়া ব্ৰিজ ইজ বিল্ড অভাৰ হুইচ ৰিভাৰ অৱ আছাম? ধলাশদিয়া দলংখন কোন নদীৰ ওপৰত আছে? দ্য অপশ্যনছ আৰ এ কামেং, বি ব্ৰহ্মপুত্ৰ, চি সোৱনশিৰি এণ্ড ডি লোহিত। দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন ডি লোহিত। আৰু ধলাশদিয়া দলংখনৰ দৈৰ্ঘ্য হৈছে 9.15 কিলোমিটাৰ। দ্য লাষ্ট কুৱেশ্যন অফ টুডেজ ভিডিঅ', ডেট ইজ কুৱেশ্যন নাম্বাৰ 20, ইজ হোৱাট ইজ দ্য টোটেল লেংথ অফ দ্য নিউলি কনষ্ট্ৰাক্টেড বগীবিল ব্ৰিজ ইন আছাম? নতুনকৈ সজোৱা বগীবিল দলংখনৰ দৈৰ্ঘ্য কিমান? দ্য অপশ্যনছ আৰ এ 3.9 কিলোমিটাৰ, বি 4.9 কিলোমিটাৰ, চি 5.9 কিলোমিটাৰ এণ্ড ডি 4.5 কিলোমিটাৰ। দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন বি 4.9 কিলোমিটাৰ। So, thank you for watching the video. Press the bell icon to never miss a video from Gyan Sarathi.